ধূপধৰাত 9 বছৰীয়া কিশোৰীক ধৰ্ষণৰ অপচেষ্টা আইজল হক নামৰ লম্পত্তে ধৰ্ষণৰ অপচেষ্টা চলাইছিল কণমানি কিশোৰী গৰাকীক ধানবাৰী গাঁৱৰ 9 বছৰীয়া কণমানিজনীক সেন্ডেল কিনি দিয়াৰ পলুবন্দী নিজ ঘৰলৈ লৈ গৈছিল লম্পত আইজল হকে নিজ গৃহতেই বিবাহিত আইজল হকে নিকৃষ্ট কাণ্ড সংঘটিত কৰাৰ চেষ্টা চলাইছিল অবশেষত কিশোৰীগৰাকীয়ে নিজ ঘৰলৈ আহি ঘটনা বিৱৰি কোৱাত ৰাইজে কৰায়ত্ত কৰে অভিযুক্ত আইজল হকক ৰাইজে কৰায়ত্ত কৰি ধূপধৰা আৰক্ষীক গতাই দিয়ে লম্পটটোক ইতিমধ্যে ধূপধৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰিছে আইজল হকক উল্লেখ্য যে ইয়াৰ পূৰ্বেও আইজল হকৰ বিৰুদ্ধে এনেধৰণৰ জঘন্য ঘটনা সংঘটিত কৰাৰ গুৰুতৰ অভিযোগ আছে আইজল নামৰ ল'ৰা এটাই দোকানত আহি কিনে ছোৱালীজনক ফুচলাই ফুচলাই লৈ যায় লৈ যায় জৰ্জবস্তি ঘৰৰ ভিতৰত দৰ্জা দি কিনে বলৎকাৰৰ চেষ্টা কৰে ৰাইজৰ মানুহ আমি হাতলৈ ধৰি কিনে থানাত আমি নিজে হাতে ধৰি বান্ধি থানাত দিছোঁ আৰু ল'ৰাজন এনেকুৱা বেয়া আগতো মানে দুটা তিনিটা বিয়া কৰাইছে খুব অত্যাচাৰ দি নাথাকে তাৰ অত্যাচাৰ কৰে দুধনৈৰ পৰা অৰূপ নাথ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট